মানুহে তিমুৰটো বুলি মাতিছিল, য'তেই থাকো আমি তিনিওটা একেলগে থাকো। ইমান বন্ধুত্বৰ পাছত আপোনালোকক জানো মই পাহৰিব পাৰো? পিছে পিছে মইহে বৰ বেয়া পাইছো খুৰী, সিহঁতৰ ভাল খবৰটো অন্ততঃ মই পাব লাগিছিল। হ'ব দিয়া, অসন্তোষ নকৰিবা, হঠাৎ এপইণ্টমেণ্ট আহি গ'ল। মইতো এইবোৰ আৰ্মি ফৰ্চ একেবাৰে পচন্দ নকৰোঁ। দেউতাকেহে ইমান কৰিলে, তেনেহ'লে মা তুমি আৰ্মি দেউতাক কেনেকৈ পচন্দ কৰি বিয়া হ'লা? ৰবা, ধেমালি নকৰিবা, শুনি অপলভ দা মাৰ কথা, যোৱা আলহী বজাই ৰাখিবানে, সোনকালে খোৱা বোৱাৰ ব্যৱস্থা কৰাগৈ। হ'ব দিয়া, মই যাওঁ বাৰু, তুমি কথা পাতা। তুমি ঘৰ কেতিয়া পালাহি? খুৰী, মই কালি পালোহি, একদম পৰীক্ষা শেষ কৰি আহিছো। তাৰমানে ৰিজাল্টৰ পাছত ডাক্তৰ হ'বা? কোন ডাক্তৰ হ'ব বাইদেউ? আমাৰ দেখোন তাৰমানে তুমি ডাক্তৰ হ'বা? ভাল ল'ৰাৰ কাম তেনেকুৱাই আৰু ভোকা। বঢ়িয়া, এইবাৰ মই যুঁজিম বেমাৰৰ হ'ব। কঁকালৰ বিষয়ৰ কথাকেই ক'ম, ডিঙিৰ বিষয়ৰ কথাকেই ক'ম, নে মূৰৰ বিষয়ৰ কথাই ক'ম, নে পানী লগা মূৰৰ বিষয়ৰ কথাই ক'ম? আগুৰি ধৰি আছে, বুজিছা? হ'ব দিয়া, তুমি বেমাৰৰ লিষ্টখন এতিয়াই যাই শুনাব নালাগে। কিয় নুশুনাবা? সেইটো মই জানো, কিন্তু তোমালোকৰ মাইকী মানুহবোৰ আকৌ কাৰোবাক আগতে দেখা কৰা, আগতে কিবা এটা খবৰ দিয়া, এইবোৰত আকৌ বহুত চখ নহয়? হ'ব দিয়ক, ইচ্ছা কৰিব নালাগে। কিয়? এতিয়া শুনিবলৈ লাজ পাইছা হবলা? শুনিছে চন্দন, আৰু অলপ লেট কৰা হলে মাৰ ওচৰলৈ ডাক্তৰ মাতিব লগা হৈ গলে। হ'ব দিয়ক, ঠাট্টা কৰিব নালাগে চন্দন, আন ভিতৰলৈ কিবা এটা খাই ল'ব। ৰ'বচোন মা, কাম নহয়, আগতে তোমালোকৰ খবৰটো শুনি লওঁ। ৰুকাই, তুমি ঠিকে আছো? মই আকৌ ভাবিছিলো তোমাৰ কঁকালটো অকণমান হালি পৰিছে নেকি। ইমান সোনকালে মোৰ কঁকাল নপৰে দেই চন্দন মইনা, হয়নে? তোমাৰ ল'ৰা ছোৱালী বুকুচা তোমাৰ পাছতহে কিজানি অকণমান অকল হয়। তাৰমানে তোমাৰ কিছু বহু দেখা আছে নহয় জানো? ৰ'বা, সেইবোৰ কথা পাছত, আগতে তোমাক হেঁপাহ কোনোৱাই চাই ল'ব দিয়ে। কোনাক লৈ ডাঙৰ পৰা চন্দন মইনা, আজি দেশ ৰক্ষা কৰিব পৰা হলা, হে? মেজৰ চাহ হৈ ঘৰলৈ উভতি আহিছা, আনন্দৰ কথা। ৰবচোন ৰবা, কইনা শিক্ষক সোমাইছেহে, ঘৰৰ চাবি কাঠি তুমি দিয়ে দিলা নে? তুমি যে মানুহ আৰু, যোৱা যোৱা যোৱা, যোৱা ভিতৰলৈ যোৱা, সোনকালে ভিতৰলৈ যোৱা। মোৰ বিশ্বাস তাই ঘৰখন খুব ভালকৈ চম্ভালিব পাৰিব। কি হল, কোন আহিছিল? আপুনি দেখোন মনটো কিবা সেনেকে আহিছে। নাই, একো হোৱা নাই। কি হল দাদা, কোন আহিছিল? মই ভাবিছো তোমাৰ খবৰটো দিম নে নিদিম। হেৰি, সঁচাকৈ কিবা হল নেকি? আপুনি কিয় এনেখন কৰিছে চন্দন? আজি
আজি মই নিজকে বৰ অপৰাধী যেন লাগিছিল। তহঁতৰ